সাইসে প্রাগ নিউজ ডিজিটেল দিব বিচাৰিছো এটা অতিকে ৰাজনৈতিক বিষয়ৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত এই মুহূৰ্তত আমি আলোচনা কৰিব বিচাৰিছো আৰু আলোচনাটো হৈছে পুৱাৰ ভাগত আমি এই বিষয়ে কাৰণে আলোচনা কৰিব লৈছো কিয়নো বৰ্তমান সময়ত গৌৰৱ গগৈ যেতিয়া আজি সংসদত গৌৰৱ গগৈ ভাষণ দিলে তাৰ পাছৰ পৰা আচলতে কেৱল মাত্ৰ ৰাজ্য ৰাজনীতিয়ে নহয় দেশৰ ৰাজনীতিত বা ৰাষ্ট্ৰীয় ৰাজনীতিত গৌৰৱ গগৈ এক বিশেষ স্থান দখল কৰিবলৈ সক্ষম হ'ল আৰু শেহতীয়াকৈ গৌৰৱ গগৈ যি স্থান সেই স্থানৰ কথা এই মুহূৰ্ততো বহাই কোৱাৰ প্ৰয়োজন নাই রাজ্যর পৰা দেশৰ ৰাজনীতিত এতিয়া গৌৰৱ গগৈক সকলে চিনি পায় বা গৌৰৱ গগৈ যিখিনি তেওঁৰ যি শালীনতা বা গৌৰৱ গগৈ যিদৰে আচলতে তেওঁ যিসমূহ মন্তব্য দাঙি ধৰে সেইসমূহক লৈ যথেষ্ট চৰ্চা চলে আৰু শেহতীয়াভাৱে যিহেতু লোকসভা নিৰ্বাচন সমাগত 2024 লোকসভা নিৰ্বাচনলৈ মাজত প্ৰায় 5-6 মাহ সময় বাকী আছে এই সময়ছোৱাত গৌৰৱ গগৈক লৈ এটা চৰ্চা চলিছিল অসমৰ ৰাজনীতিত সেই চৰ্চাটোৱে হৈছে যে AICCয়ে গৌৰৱ গগৈক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ দায়িত্ব দিব কিন্তু এই যি চৰ্চা এই চৰ্চাৰ যেন এতিয়া অৱসান ঘটিছে কিন্তু 2024ৰ পূৰ্বে AICCয়ে গৌৰৱ গগৈক লৈ কোনো ধৰণৰ এনে পৰিকল্পনা কৰা নাই আৰু শেহতীয়াকৈ যিহেতু ৰাজস্থানত যি নিৰ্বাচন অনুষ্ঠিত হ'ব ৰাজস্থানৰ নিৰ্বাচনত যিহেতু দিন ঘোষণা কৰা হৈছে সেই ৰাজস্থানৰ নিৰ্বাচনৰ দিন ঘোষণাৰ পাছত গৌৰৱ গগৈ ৰাজস্থানত যি ভূমিকা লৈছে সেয়া এতিয়া দেশবাসীৰ মাজত যথেষ্ট চৰ্চা লাভ কৰিছে আৰু শেহতীয়াকৈ তাৰ উপৰিও ৰাজ্যৰ ৰাজনীতিটো যথেষ্ট চৰ্চা চলিছে ৰাজস্থানত গৈ গৌৰৱ গগৈয়ে বৈঠক অনুষ্ঠিত কৰিছে গৌৰৱ গগৈক সেই দায়িত্ব দিয়া হৈছে আৰু গৌৰৱ গগৈ বৈঠকত অনুষ্ঠিত কৰাৰ পাছত ৰাজস্থানৰ ৰাজনীতিত যি আচলতে সংঘাতৰ সূত্ৰপাত হৈছে সেয়া শচীন পাইলট আৰু অশোক গেহলটৰ মাজত যি সংঘাতৰ সূত্ৰপাত হৈছে সেই সংঘাত বহু পৰিমাণে গৌৰৱ গগৈয়ে আমলান কৰিবলৈ সক্ষম হৈছে বুলি চৰ্চা চলিছে এই গোটেই বিষয়টোক লৈ যিহেতু বৰ্তমান সময়ত আমি গৌৰৱ গগৈ সন্দৰ্ভত কথা পাতি আছোঁ গৌৰৱ গগৈক ৰাষ্ট্ৰীয় ৰাজনীতিলৈ নিয়াৰ প্ৰসংগ উত্থাপন হ'ব পাৰে নেকি এই গোটেই বিষয়সমূহক লৈ মই মোৰ সতীৰ্থ সংবাদকৰ্মী দীপাংকৰ কাষলৈ যাব বিচাৰিছোঁ দীপাংকৰ যিহেতু শেহতীয়াকৈ ৰাজস্থানৰ ৰাজনীতিত গৌৰৱ গগৈক দেখিবলৈ পোৱা গৈছে একে সময়তে অসমতো কিন্তু লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব অসমৰো 14টা সমষ্টি আছে তাৰ সেই সময়ছোৱাত বিধানসভা নিৰ্বাচনৰ কাৰণে গৌৰৱ গগৈক আচলতে ৰাজস্থানলৈ তেওঁ লৈ যোৱা হৈছে বা AICCয়ে পৰিকল্পনা কৰিছে গৌৰৱ গগৈ অন্য ধৰণে সংস্থাপন কৰাটো কিভাৱে গোটেই বিষয়টোক লৈ বিষয়টো এতিয়া এনেকুৱা হৈ পৰিছে যে অসমৰ যিটো সাম্প্ৰতিক যিটো পৰিস্থিতি ৰাজনৈতিক যিটো পৰিস্থিতি এই পৰিস্থিতিত আমি যদি লক্ষ্য কৰোঁ তেনেহ'লে প্ৰদেশ কংগ্ৰেছে এই নিৰ্বাচনী তৎপৰতা তেওঁলোকে আৰম্ভ কৰিছে কিছুদিন পূৰ্বে যেতিয়া জিতেন্দ্ৰ সিং অসমলৈ আহিছিল কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং অসমলৈ অহাৰ পাছত তেওঁলোকৰ ৰাজীৱ ভৱনত বৈঠক অনুষ্ঠিত হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে 14টা লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী তালিকা প্ৰকাশ কৰিছিল আৰু সেই প্ৰাৰ্থিত্ব প্ৰত্যাশী তালিকাত উল্লেখযোগ্যভাৱে কাজিৰঙা সমষ্টিত গৌৰৱ গগৈৰ নাম আমি দেখিবলৈ পাইছিলোঁ আৰু সকলোৱে ধাৰণা কৰাৰ দৰে আশা কৰাৰ ধৰণে গৌৰৱ গগৈয়ে সম্ভৱতঃ গৌৰৱ গগৈয়ে কাজিৰঙা লোকসভা সমষ্টিৰ পৰাই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সম্ভাৱনা প্ৰবল লোকসভাৰ নিৰ্বাচনত আৰু এতিয়া প্ৰসংগটো আহিছে ৰাজস্থানৰ নিৰ্বাচনক লৈ ৰাজস্থানৰ নিৰ্বাচনত গৌৰৱ গগৈ কিদৰে ব্যস্ত ৰাখিব বিচাৰিছে নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে কংগ্ৰেছৰ হাইকমাণ্ডে গৌৰৱ গগৈক এতিয়া ৰাজস্থানৰ নিৰ্বাচনক লৈ কিছু পৰিকল্পনা কৰিছে গৌৰৱ গগৈক লৈ তেওঁলোকে কিছু চিন্তা কৰিছে আৰু সেই বিষয়টো ৰাজ্যৰ ৰাজনীতিৰ কাৰণে এইকাৰণে গুৰুত্বপূৰ্ণ হৈছে যে অসমৰ এগৰাকী যুৱ নেতা অসমৰ এগৰাকী প্ৰতিশ্ৰুতিসম্পন্ন যুৱ নেতা কংগ্ৰেছৰ গৌৰৱ গগৈ সাংসদ হিচাপে তেখেতে ইতিমধ্যে সংসদত তেওঁ উদাত্ত ভাষণেৰে দেশবাসীৰ দৃষ্টি আকৰ্ষণ কৰিছে কিছুদিন পূৰ্বে বা সামগ্ৰিকভাৱে ৰাজ্যৰ ৰাজনীতিত এটা শেহতীয়াকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে গৌৰৱ গগৈয়ে গতিকে যিটো সামগ্ৰিক যিটো পৰিস্থিতি সেই পৰিস্থিতিটো অনুধাৱন কৰি কংগ্ৰেছ হাইকমাণ্ডে গৌৰৱ গগৈক ৰাজস্থানৰ নিৰ্বাচনৰ দায়িত্ব দিছে এই বিষয়টোৱে কিন্তু কোনোবাখিনিত অসমৰ ৰাজনীতিত বা অসমৰ কংগ্ৰেছৰ ৰাজনীতিত কিন্তু এই বিষয়টো এটা পৰৱৰ্তী সময়ত ভূমিকা পেলাব ভূমিকা গ্ৰহণ কৰিব এই ৰাজ্যৰ ৰাজনীতিত যিটো গৌৰৱ গগৈৰ ভূমিকা সেই ভূমিকাটোক লৈ এটা চৰ্চা চলে যে যিটো যুৱ প্ৰজন্ম অসমৰ যুৱ প্ৰজন্মৰ সৈতে গৌৰৱ গগৈৰ এটা কানেকশ্যন আছে বা যুৱ প্ৰজন্মৰ শেহতীয়াকৈ তেওঁ প্ৰিয় এগৰাকী নেতা হিচাপে পৰিগণিত হৈছে বা বিভিন্ন সময়ত আমি সেয়া সঁহাৰি দেখিবলৈ পাইছোঁ গতিকে বিভিন্নজনে কৈ ৰাজনীতি বিশ্লেষকসকলে মন্তব্য কৰিছে বা এটা চৰ্চা চলিছে যে পৰৱৰ্তী সভাপতি হিচাপে গৌৰৱ গগৈৰ নাম হয়তো আহিব পাৰে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি ভূপেন বৰাৰ পাছত সভাপতি কোন হ'ব সভাপতি হিচাপে কিন্তু এই সেইখন তালিকাটো গৌৰৱ গগৈৰ নাম যে থাকিব সেইটো প্ৰায় এটা নিশ্চিত খবৰ কিন্তু এই যি সেইটো পাৰ পৰৱৰ্তী সময়ত দেখা যাব কিন্তু এতিয়া যিটো তিনি গগৈৰ প্ৰসংগ ওলাইছিল সমষ্টি পুনৰ নিৰ্ধাৰণত তিনি গগৈৰ প্ৰসংগৰে কিন্তু লোকসভা নিৰ্বাচনৰ লগতে 26ৰ যিটো অসমৰ যিটো ৰাজনীতি সেই ৰাজনীতিৰ লগতো এটা লিংক এটা দেখিবলৈ পোৱা গৈছিল তিনি গগৈৰ সেই প্ৰসংগটোৱে সামগ্ৰিকভাৱে বিৰোধী ঐক্যক তুলি ধৰিছিল আৰু তাৰ 26ৰ ৰাজনীতিলৈকে এটা ইংগিত বহন কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত এতিয়া গৌৰৱ গগৈ যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ নিজৰ গুৰুত্বটো বৃদ্ধি কৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ পৰা এগৰাকী নেতাই বহু বছৰৰ পাছত বহুতেতো সেই যিটো সেই সময়ত লোকসভাৰ ভাষণ
চোৱাৰ পাছত বহুতে হেমবুৰক মনত পেলাইছিল, হেমবুৰৰ দৰে সাংসদক মনত পেলাইছিল, আৰু হেমবুৰৰ পাছত এনেকৈ উদাত্ত কণ্ঠৰে সংসদত ভাষণ দিয়া বুলি গৌৰৱ গগৈৰ বিষয়ে বহুতে চৰ্চা কৰিছিল। গতিকে ৰাষ্ট্ৰীয় ৰাজনীতিত শেহতীয়াকৈ গৌৰৱ গগৈয়ে এটা উল্লেখযোগ্য স্থান এটা দখল কৰিছে। তেওঁ ইণ্ডিয়া মিত্ৰগোটৰ উপৰি সামগ্ৰিকভাৱে যিটো দেশৰ যিটো ৰাজনীতি চলি আছে বৰ্তমান, গতিকে দেশৰ ৰাজনীতিত এগৰাকী জনপ্ৰিয় আৰু এগৰাকী গ্ৰহণযোগ্য নেতা হিচাপে কিন্তু গৌৰৱ গগৈ নিজকে প্ৰক্ষেপ কৰিবলৈ সক্ষম হৈছে। এইটো তেওঁৰ ৰাজনৈতিক দক্ষতা বা ৰাজনৈতিক তেওঁৰ চাতুৰ্যতা, সেইটো যিয়ে সেইটো এটা অন্য প্ৰসংগ, কিন্তু সামগ্ৰিকভাৱে কংগ্ৰেছৰ হাইকমাণ্ডৰ দৃষ্টিত এই মুহূৰ্তত কিন্তু অসমৰ পৰা গৌৰৱ গগৈ যথেষ্ট গুৰুত্ব কংগ্ৰেছ হাইকমাণ্ডে দিয়া আমি পৰিলক্ষিত হৈছে। আৰু তাৰে এটা প্ৰতিফলন দেখা গ'ল যে ৰাজস্থানৰ যি নিৰ্বাচন আহি আছে, অহা মাহত ৰাজস্থানৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, বিধানসভা নিৰ্বাচন, ৰাজস্থানকে ধৰি আন চাৰিখন ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'ব, আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে এই যি পাঁচখন ৰাজ্যৰ নিৰ্বাচন এয়া ছেমিফাইনেল হিচাপে ইতিমধ্যে বিবেচিত হৈছে, ছেমিফাইনেল হিচাপে চিহ্নিত কৰিছে। আৰু এই যি ছেমিফাইনেল ৰাজস্থানৰ নিৰ্বাচনক লৈ ইতিমধ্যে দেশৰ ৰাজনীতি যথেষ্ট উত্তপ্ত হৈ পৰিছে বা এটা চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ৰাজস্থানৰ নিৰ্বাচনটো। তাত অশোক গেহলট আছে, অশোক গেহলট আৰু শচীন পাইলটৰ এটা দীৰ্ঘদিনীয়া সংঘাত আমি সকলোৱে দেখিবলৈ পাইছিলোঁ। বা এটা প্ৰশ্ন মই অন্য এটা বিষয়লৈ যাব বিচাৰিছোঁ, যিটো অশোক গেহলট আৰু শচীন পাইলটৰ কথাটো ইতিমধ্যে উত্থাপন হৈছে। কংগ্ৰেছৰ প্ৰেক্ষাপটত চাওঁ, বহু বিখ্যাত বিখ্যাত নেতা আছে কংগ্ৰেছৰ, তাৰ সমান্তৰালভাৱে কিন্তু মই এটা বস্তু আচলতে এই মুহূৰ্তত প্ৰশ্নটো মই এনেধৰণৰ হ'ব যে চৌবিছৰ লোকসভা নিৰ্বাচন আৰু চৌবিছৰ লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে অসম প্ৰদেশ কংগ্ৰেছে তেওঁলোকে ইতিমধ্যে সাজু হৈছে। আমি যদি চাওঁ তেওঁলোকে বাগানে বাগানে যাত্ৰা আৰম্ভ কৰিছে, চাঙে চাঙে তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে। গতিকে এই সময়ছোৱাত ৰাজ্যৰ ৰাজনীতিত কিন্তু চৰ্চা চলিছিল যে গৌৰৱ গগৈক অসমৰ সভাপতিৰ দায়িত্ব দিয়া হ'ব লোকসভা নিৰ্বাচনৰ পূৰ্বে, কিন্তু ৰাজস্থানৰ ৰাজনীতিলৈ তেওঁক লৈ যোৱা বা ৰাষ্ট্ৰীয় ৰাজনীতিত গৈ যেতিয়া তেওঁ ব্যস্ত আছে আৰু বা যেতিয়া ৰাজস্থানৰ নিৰ্বাচন সমাপ্ত হ'ব 3 ডিচেম্বৰত তেওঁ ফলাফল ঘোষণা কৰা হ'ব, তাৰপাছত নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে তেওঁ যি সময় যি মাজত মাত্ৰ কেৱল 3 মাহ বা 4 মাহ সময় থাকিব, সেই সময়ছোৱাত সভাপতিৰ দায়িত্ব দিয়াটো তেওঁক উচিত নহ'ব বা দিয়াটো কেতিয়াও AICCয়ে নিবিচাৰে। তাৰপৰা এটা কথা দীপাংকৰ নিশ্চিত আমি ভাবিব পাৰোঁ যে 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কোনো কাৰণতে গৌৰৱ গগৈক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ দায়িত্ব অৰ্পণ নকৰে বা সভাপতিৰ দায়িত্ব অৰ্পণ নকৰে। সেইটো এটা ধাৰণা কৰিব পাৰি যে এতিয়া যিহেতু ৰাষ্ট্ৰীয় ৰাজনীতিত তেওঁৰ গৌৰৱ গগৈৰ এটা গুৰুত্ব বৃদ্ধি পাইছে আৰু সেইহতীয়াকৈ যে ৰাজস্থানৰ যিটো নিৰ্বাচনক লৈ হাইকমাণ্ডে যিধৰণে গৌৰৱ গগৈ প্ৰক্ষেপ কৰিছে, এইটো এটা যথেষ্ট তাৎপৰ্যপূৰ্ণ দিশ হিচাপে বিবেচিত হৈছে। আনকি কংগ্ৰেছৰ যি শেহতীয়া স্ক্ৰীনিং কমিটিৰ বৈঠক, এই স্ক্ৰীনিং কমিটিৰ বৈঠকতো গৌৰৱ গগৈৰ এটা আমি সক্ৰিয় ভূমিকা সকলোৱে লক্ষ্য কৰিছে। আৰু অশোক গেহলট আৰু শচীন পাইলটৰ যি সংঘাত, এই সংঘাত কিছু পৰিমাণে দূৰীকৰণত কিন্তু গৌৰৱ গগৈৰ এটা ভূমিকা থকা বুলি এতিয়া কংগ্ৰেছৰ ভিতৰ চৰাৰ পৰা এই কথাটো এটা প্ৰকাশ পাইছে কথাটো যে শচীন পাইলট আৰু অশোক গেহলটৰ যি দীৰ্ঘদিনীয়া সংঘাত, এই সংঘাতটো কংগ্ৰেছ হাইকমাণ্ড সেই সংঘাতটো দূৰীকৰণৰ কাৰণে, সেই সংঘাতটো আঁতৰোৱাৰ কাৰণে কিন্তু কোনোবাখিনিত গৌৰৱ গগৈকো কংগ্ৰেছ হাইকমাণ্ডে এটা দায়িত্ব দিয়া যেন সকলোৱে এটা অনুমান কৰিছে। আৰু সেই ক্ষেত্ৰত কিন্তু বহুলাংশে গৌৰৱ গগৈ যেন সফল হৈছে। আৰু এটা অতি তাৎপৰ্যপূৰ্ণ দিশ এইটোৱে যে শেহতীয়াকৈ ৰাজস্থানৰ ৰাজনীতিত কিন্তু বসুন্ধৰা ৰাজে এটা বিদ্ৰোহ ঘোষণা কৰিছে, এক প্ৰকাৰ বিজেপি নেত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে এটা বিদ্ৰোহ ঘোষণা কৰিছে আৰু মোদী আৰু অমিত শ্বাহৰ বিৰুদ্ধে তেওঁ এক প্ৰকাৰ মুকলি বিদ্ৰোহ ঘোষণা কৰিছে। আৰু মাত্ৰ কিছুদিন পূৰ্বে কিন্তু গৌৰৱ গগৈয়ে এইগৰাকী বসুন্ধৰা ৰাজে সাক্ষাৎ কৰিছিল। গতিকে এইগৰাকী বসুন্ধৰা ৰাজে যিহেতু গৌৰৱ গগৈ সাক্ষাৎ কৰিছিল, আকৌ সেইগৰাকী গৌৰৱ গগৈকে ৰাজস্থানৰ ৰাজনীতিৰ এটা যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা অৱলম্বন কৰিবলৈ কংগ্ৰেছ হাইকমাণ্ডে গুৰুত্ব মানে প্ৰক্ষেপ কৰিছে, তেনে পৰিস্থিতিত আমি এইটো এটা ইংগিত পাব পাৰোঁ যে হয়তো গৌৰৱ গগৈ কিন্তু কিছু পৰিমাণে কংগ্ৰেছ হাইকমাণ্ডৰ নিৰ্দেশত বা কংগ্ৰেছ যিটো তেওঁলোকৰ কংগ্ৰেছ হাইকমাণ্ডৰ গোটবুকত গৌৰৱ গগৈ নাম সোমাই পৰিছে ইতিমধ্যে। হয়, সেইটো এটা কথা, গোটবুকত নাম সোমাই পৰিছে। লগতে তেওঁলোকৰ ৰণনীতিৰ যিটো যদি আমি অলপ অনুধাৱন কৰোঁ তেন্তেহ'লে দেখা যায় যে বিদ্ৰোহী যিগৰাকী নেত্ৰী বসুন্ধৰা ৰাজেৰ সৈতে কথা পাতিবলৈ কিন্তু গৌৰৱ গগৈক কংগ্ৰেছৰ হাইকমাণ্ডে এটা দায়িত্ব দিছে। গতিকে বসুন্ধৰা ৰাজেৰ সৈতে কথা পাতিবলৈ দায়িত্ব দিছে, সামগ্ৰিকভাৱে ৰাজস্থানৰ গোটেই নিৰ্বাচনটো চোৱা চিতা কৰাৰ কাৰণে গৌৰৱ গগৈক দায়িত্ব দিছে। গতিকে ইতিমধ্যে কংগ্ৰেছৰ গোটবুকত তেওঁৰ নাম সোমাই পৰিছে, সেইটো স্পষ্ট, সেইটো সকলোৱে প্ৰতীয়মান হৈছে এই বিষয়টো। তাৰ উপৰি ৰাষ্ট্ৰীয় ৰাজনীতিত যে তেওঁৰ এটা গুৰুত্ব দিনক দিনে বৃদ্ধি পাইছে, সেই কথাটো কিন্তু এটা স্পষ্ট বাৰ্তা বহন কৰিছে। আৰু যিহেতু তেওঁক ৰাষ্ট্ৰীয় ৰাজনীতিত এটা দায়িত্ব দিছে আৰু ৰাহুল গান্ধীৰ অতি ঘনিষ্ঠ হিচাপে তেওঁ ইতিমধ্যে নিজকে চিহ্নিত কৰিছে বা প্ৰতিষ্ঠিত কৰিছে, গতিকে ৰাহুল গান্ধীৰ এগৰাকী অত্যন্ত সুহৃদ এগৰাকী কংগ্ৰেছৰ যুৱ নেতা, গতিকে তেওঁ ৰাষ্ট্ৰীয় ৰাজনীতিত স্বাভাৱিকতে ৰাহুল গান্ধীয়েও বিচাৰিব, ৰাহুল গান্ধীৰ কাষতো হয়তো ৰাহুল গান্ধীয়ে তেওঁক এই মুহূৰ্তত বিচাৰিছে। গতিকে আশা কৰিব পাৰি যে পৰৱৰ্তী লোকসভা নিৰ্বাচন পৰ্যন্ত অন্ততঃ হয়তো অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ সলনিৰ কোনো ধৰণৰ চিন্তা চৰ্চা কংগ্ৰেছ হাইকমাণ্ডে নকৰিব আৰু
ঠিক রাজস্থানের নির্বাচনের পাশতে রাজস্থানের নির্বাচনের পাশতে কিন্তু গৌরব গগৈ রাজনীতিলৈ কংগ্রেস হাইকমান্ডে পঠিয়াই দিব বিশেষকৈ কাজিরঙা লোকসভা সমষ্টির চিন্তা চর্চা করেছে আর চর্চা চলিছে যে কাজিরঙার পর নির্বাচন অবতীর্ণ হব গতি তিনি গগৈর প্রসঙ্গটো তাত আছে ইতিমধ্যে বিরোধী মিত্রগোটর একটা কথা চলি আছে বিরোধী ঐক্যমঞ্চর একটা আলোচনা চলি আছে বিরোধী উমৈহতীয়া প্রার্থিত্ব দিয়ার কথা চিন্তা চর্চা করেছে গতি সেক্ষেত্রও গৌরব গগৈর একটা ভূমিকা থাকবে তারপরে উজনি রাজনীতি উজনি যেটা আহোম যেখানে ভোটারের যেখানে সমীকরণ সেই ধরনের চিন্তা চর্চাত কিন্তু কংগ্রেসে গৌরব গগৈর মুখখন যে ব্যবহার করব বা গৌরব গগৈর ব্যক্তিত্বক যে কংগ্রেসে রাজ্যের রাজনীতিত ব্যবহার করব পরবর্তী সময় সেটা নিশ্চিত।